सुन कर आती टीडी और क्या उठाए केट बाबू अर्दर के मारे का हाल बना क्या होता है नहीं पोने मुझे ये हाल तो और कठा कुछ हो ये बुर का कुटिया खुली ले पहले के खून का दिया हो वो अरे अमर मात ने क्या मानू थोका भी ढोना है बुझे अपुना कपुना खोहुरे नहीं ना कोई ना है गांवलिया अन सिविलाइज अन एडुकेटेड मार्ग बोट नाम दी बुलाइस मानू जो ना किन्हीं को अखंड कोड़ी से सा ये कोड़ी ले अपुनी बुझी बो है बुझी बोले किधर ला से ए री बड़ा पड़ो मानू बो मानी सु बुझी से ब्लास कोड़ा दिम भेजा खराब हो गोइल अबे कहाँ है भेजा खराब हो गोइल किये से खुली को अवश्य तो हजार आत्मिया सोचने और कोठा मौजानी की दल गोइल कहाँ है करिश्तेदार ओ केर बाबू का काम बानू तेतिया भाड़ा घर दुता मान बंधो कोड़ी बोलो गया हबो पड़े दुई अता मने मने कुंतु बंधो होई ठीक ठीक करा ना है তো কি হে বরাদেউ মুখখন বেকা করে থিয় হয়ে আছে যে অফিসলে না যায় নে দুদিন গিয়ে আমনি লাগিল এ যাম যাম কিয় না যাম অফিসলে নগৈ আর পেটল লাঠ মারিব নোৱাৰো নহয় কেওঁ তোৰ নিচিনা অৱস্থা হওক তেনেহলে মনোজ কুমাৰৰ নিচিনা ভাব দি আছিল কিয় এ নহয় হে অলপ আগতে কেওঁত পাৰ হৈ গল গোটেইটো একেবাৰে অগ্নি শর্মা হৈ আছে অগ্নি শর্মা কেওঁতে এফিডেভিট কৰি নামটো সলাই ল'লে নেকি সলোৱা বুলিয়েই ধৰি লওক বুজিছে কেওঁতে বৰ বেয়াকে হুমকি দি থৈ গল হুমকি কেওঁতে হৰি কেওঁতৰ হুমকিত আপুনি ইয়াতে থর লাগিলে নহয় হে কঁকালত কোপ খোৱা বাঘটোৰ দৰে হৈ আছে ইমান বুজাবলৈ চেষ্টা কৰিলোঁ বোলো আমি একো নাই কৰা নাই শুনিবলৈ ৰাজিয়েই নহ'ল ৰাজি নহ'লে নাই কিহৰ ইমান ভয় খাই থাকিব লাগে হে হাতে ভৰিয়ে ধৰি থাকিব লাগে নহয় কিবা অপকাৰ কৰে বুলিহে ভয় লাগে কেওঁত নহয় ভাল বেয়া ভুল শুদ্ধ একো বিচাৰ কৰি নাচায় কৰিয়েই পেলায় এ বাদ দিয়ক হে কিডাল অপকাৰ কৰিব জানা আছে কিবা বোলে পৰমাণু বোমা ফুটাব আমাক দুইকে বধিব পৰমাণু বোমা আপোনাকে মোকে অপকাৰ কৰিব কাৰণে কিবা বোলে তাবিজ বনাই আনিছে আৰু কিবা কিবি বোলে বাৰীত পুতি থব তাৰপিছত আপুনি মই ধাবলাং কি তাবিজ বাৰীত পুতিব এৰি কাকুতি এইটো বোমাতকৈ ডেঞ্জাৰাছ বস্তু বাৰীত পুতিলেতো বৰ ডাঙৰ কথা হ'ব অৰে বৰাদেউ আপুনি বিশ্বাস কৰে নকৰি উপায় নাই হাতে হাতে প্ৰমাণ পাই গৈছোঁ থিয় থিয় কথা পাতি আছে তেজভূমি কৰিলে আৰু গ'ল মাদ্ৰাজ মুম্বাইৰ পৰা ঘৰলৈ উভতি আহি তিল তিল কৰি মৃত্যুৰ খন গণি থকা মানুহটো বেজে বাছনি মাৰি বাৰীৰ পৰা বেয়া বস্তু উলিয়াই দিয়াত একে কোবে থিয় হৈ যোৱাও দেখিছো গতিকে বিশ্বাস কৰিবলৈ বাধ্য হে ভগৱান আৰে আপোনালোকৰ নিচিনা ভয়াতুৰ মানুহ কিছুমান আছে কাৰণে এই কিছুমান স্বয়ম্ভু বাবাৰ সৃষ্টি হৈছে আৰে এই বাজাৰী কথাবিলাক ভাবি চিন্তি টেনচন লৈ থাকিব নালাগে বুজিছে নাই মই অফিচলৈ যাওঁ আপুনি ৰওক আৰু কি কৈছিলে পৰমাণু বোমা কেওঁতে ফুটাব কেওঁ কিং জন উং নেকি নাই নাই এইবোৰ কথালৈ ধেমালি কৰিব নোৱাৰি দেই এওঁৰ লগত কথাটো পাতোগৈ আজি অফিচ বাদ ভাষাটো মোৰ বুজি পোৱাত অকণমান দিগদাৰ হৈছে কি দিগদাৰ হয় ইংৰাজী নাজানে নেকি জানো কিন্তু মানে তোমাৰ ইংৰাজীবোৰ বুজি পাবলৈ অকণমান অসুবিধা হৈছে একেবাৰে ফাদাৰৰ নিচিনা চে কৰিছে আপোনাক চাইছো হোৱাত কাৰণেনো ফাদাৰে ইমান প্ৰশংসা কৰে হোৱাতনো আছে তোমাৰ ফাদাৰে বা আকৌ কিয় প্ৰশংসা কৰে সৌ কথাটো এতিয়া তোমাৰ ফাদাৰেহে গম পাব মই কেনেকৈ গম পাম আৰু প্ৰশংসা কৰিবলৈও কিবা এটা লাগিব নহয় তাকেই চে কৰি আছোঁ
আপোনাৰ হোৱাত আছে ইংৰাজী দেখোন গুটকে নাজানে ফাদাৰৰ মুখত অনবৰতে এটাই কথা যদি কোনোবা এডু চেডু মানুহ আছে তেনেহলে ঘৰৰ মালিকনি হেৰাছোৱা তোমাৰ ফাদাৰে মোক অন্য এটা কাৰণত এই যে তুমি যে কলা এডুনে কি সেইটো বুলি কয় বুজিছা নাই কাৰণ তেখেত আমাৰ ঘৰলৈ যেতিয়াই আহে মোৰ নিজৰ দেউতাৰ নিচিনাকে তেখেতক সন্মান কৰোঁ কোনোদিনেই আজিলৈকে অসন্মান কৰা নাই আমনি পালেও সহ্য কৰি থাকোঁ তোমাৰ দৰে তোমাৰ শহুৰৰ সন্মুখত মই ৰেক ৰেককৈ মুখখন নচলাওঁ অন্য কোনো এডু নাই ইংলিছ নো চে কৰিব জানে নেকি ভালকৈ নাজানো সেইকাৰণে যিমান পাৰি অসমীয়াতে ক'বলৈ চেষ্টা কৰোঁ অ' ফাদাৰে এনেই থিংক কৰি আছে থিংক এইটো আকৌ কি বস্তু থিংক মানে ভাবি আছে থিংক মানেও নাজানে কিবা ঘোচ চোচ দিলে নেকি ফাদাৰক হেৰা যোৱা একো কাম নাই যদি নাকত তেল লিখুই থাকাগে যোৱা এনেই মোৰ মূৰটো গৰম কৰি নাথাকিবা যোৱা ইয়াৰ পৰা এনেই শহুৰেকৰ কামত অতিষ্ঠ হৈছোঁ তাই আকৌ সুধিবলৈ আহিছে এইবোৰ কথা হা শিষ্টাচাৰৰ কোনো ঘৰত শিকি অহা নাই ডাঙৰক কেনেকৈ সন্মান কৰিব লাগে সেইটোও নাজানে তাইক আকৌ গাঁৱলীয়া বুলি ক'লে বেয়া পায় কৈছোঁ নহয় কেইটামান প্ৰশ্ন কৰিবলৈ আহিছোঁ আগৰবাৰৰ নিচিনাকে উচ্চ বাক্য নকৰোঁ মোক উত্তৰ দিয়া অ প্ৰভু তুমি সৰ্বজ্ঞানী সকলো কথা জানা পৃথিৱীৰ মই নিমিত্ৰ একো নাজানো তথাপিও তোমাক কেইটামান প্ৰশ্ন কৰিবলৈ আহিছোঁ মোক কিয় জীয়াই ৰাখিছা এনেকৈ মাৰি নেপেলোৱা কেলে মই চব গম পাইছোঁ তুমি কাকতি আৰু বৰাৰ লগত মিলি ভকত হৈছা নহ'লে মোক কেনেকুৱা নকৰা মাৰি পেলোৱা মাৰি পেলোৱা তোমাৰ কিমান দেৰি লাগিছে এক বিন্দু সময় নালাগে মোক মাৰি পেলাবলৈ তোমাৰ শ্ৰী চৰণত গাখীৰকে গাখীৰ পানীকে পানী ঢালিছো তুমি কথাবোৰ জানাই দেখোন তাইৰ ৰণচণ্ডী কেঁচাই কাটি নিলম্বিত হৈ মই কেনেকে চলিম বাৰু আংকেল কি হৈছে অকলে অকলে বহি বকি আছে যে কিবাই পালে নেকি আপোনাক কিবা ক'বলগীয়া আছে যদি সোনকালে কোৱা মই যাৰে তাৰে লগত কথা নাপাতো বিশেষকে সাপৰ পোৱালীৰ লগত কথা পতাৰ হাবিয়াস নাই কোন সাপৰ পোৱালি কাৰ কথা কৈছে আপুনি কোন হ'ব পাৰে তুমি এসোপা ওপৰলৈ পেলাই চোৱা কাৰ গাত পৰে নিজেই গম পাবা আপুনি মোৰ কথা কৈছে তাৰমানে বাধ্য হৈছো তোমাৰ দেউতা আৰু বৰা লগ লাগি মোক যি অন্যায় কৰিছে তাক মই জীৱনতে পাহৰো তাক পাপে চুব বিশেষকৈ পুতেকক আৰু চুব আৰে আপোনাক কি কৰিলো মই কি কৰা নাই বাপেৰে অ আংকেল দেউতাৰ কথা যে কৈছে দেউতাই কি কৰিলে আপোনাক বাপেৰে বাপেৰ অফিচাৰ মানুহ নহয় আমাৰ অফিচৰ অফিচাৰক লগাই মেলি মোক চাকৰি পৰা নিলম্বিত কৰিলে বুজিছা তুমিতো জানা জানিও নজনা ভাও ধৰিছা মই এইবিলাক কিয় নজনাৰ ভাও জুৰিম মই এইবিলাক একো নাজানো দেই আৰু আংকেল আজিকালি অকণো যদি ক'ৰবাত মই লাভ নেদেখোঁ তাত মই মাথায়ে নামাৰোঁ পইচা পাতিৰ লাভ থাকিব লাগিব তেতিয়াহে কথাটোত আগবাঢ়োঁ অৱশ্যে এইবোৰ কথা আপোনাৰ পৰাই শিকিছোঁ দেখিছা কিমান শিকাই থাকোঁ বাপেৰে অন্যায় কৰিবলৈ আকৌ মুখে পালে তাকে মই কথাটো গম নাপাওঁ তথাপিও দেউতাক সুধিম বাৰু আপুনিও যে এনেকৈ মনটোত আমাৰ প্ৰতি বেয়া ভাৱ লৈ আছে গম নাপাওঁ নহয় এইবোৰ মনত বেয়া ভাৱ নল'ব বাদ দিয়ক নাপায় অংকেল আহিছোঁ অ' বিয়া পাতিবলৈ লৈছো নহয় বেছি ডাঙৰকৈ পতা নাই আৰু মানুহ দুনো বেছিকৈ নামাতো তাৰমানে নাই আপোনাক মাতিম আহিছো দেই ৰবাচোন ৰবা তোমাক কথা এটা ক'বলৈ আছে হে কওকচোন ৰাতি বিয়লি চোতালে তোতালে ঘূৰি নুফুৰিবা কিয় মস্ত নাহৰ ফুটিকি বাঘ এটা ওলাইছে সময় গলত ধৰে ক'বই নোৱাৰি আমাৰ ইয়াত হে ভগৱান গমেই নাপাওঁ দেখিছেনে সেয়া কালি গধূলিটো ধাবা ঘৰতে বহি মই যি টাৱত বহি আছো ইচ ভাল পালো দেই আপুনি যে কথাটো জনালে ইচ থেংক ইউ দেউতাকো ক'বা বুজিছে তেওঁ মোক শত্ৰু ভাবি ল'ব পাৰে কিন্তু তেখেতক মই নাই হ'ব দিয়ক হ'ব দিয়ক থেংক ইউ থেংক ইউ ভাল লাগিলে আপুনি যে জনালে মই ভাল পাওঁ কাৰণেহে কৈছো ভগৱান শেষত তুমি এটা বুদ্ধি দিলা এতিয়া মোৰ উপাৰ্জন ষ্টাৰ্ট থেংকছ গড বাই ই নাহৰ ফুটি কিবাক আমাৰ হেঙাৰাবাৰী অ কেওঁ তাংকেলে কৈছে
ৰাতি বাহিৰলৈ ওলাবলৈ মনা কৰিছে। ৰসুন, বাপেৰে তো কালি ৰাতি কেইবাবাৰো বাহিৰলৈ ওলাইছে। ঐ, দেউতাৰ যে কৈছিলে এই যে মানে কিবা তাত দেখিছো বুলি, বাঘে আছিল নেকি বাৰু? সুরক্ষা এতিয়া নতুন হ্যান্ড ওয়াশৰ হৈতে অন্নপূর্ণা ঘি ইজ গুড হরলিক মেগি টু মিনিট নুডলস নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হকিন্স প্রেসার কুকার আৰু সেভেন আপ হাম তো হ্যায় লাইক দিস। ওয়াহ, কেউটোর ফোন যে কথাটো কি ইফালে আমাক কিবা কৰিবলৈ বেজ লগাইছে, অৱশ্যে কাকতিয়েহে কৈছে নহবও পাৰে, কেউটেনো ইমান অপকাৰ কৰিবনে? কি করা যায়, ধরাই যাক, হয়তো বেয়া নাপাব বলে কব পারে। হ্যালো, ও কেওট, ও কক কক, ও কক কক, ও কক কক, হয় হয় এরি কেওট, মই আপনার কেতিয়াও শত্রুতা করা নাই, আর আপনি যে মোর শত্রুতা নকরে মই ভালদরে জানো। ও কক কি নাহর ফুটুকি বাঘ, আমার হেঙারা বাড়ি নয় নহ, গুয়াহাটির তো বাঘ ওলাই, এবার হেঙারা বাড়িত ওলাল যে, হয় হয় এ জুরপড়াই আহিছে নেকি? নয়, একেবারে বনরিয়া, হয় হয় রাতি রাতি মানুষের সুতালে সুতালে ঘুরি ফুড়ে কি কথা কয়হে? নাই না, নোলাও নোলাও, কথাটা জানিল যেতিয়া এতিয়া সন্ধ্যার লগে লগে দুয়ার খিকি মারি ঘর ভিতর সোমাই থাকিব। থ্যাংক ইউ থ্যাংক ইউ, ইমানখিনি হওয়ার পিছতো যে আপনি খবরটো দিলে তার বাবে বড় ভাল পাইছো। নাই না, নোলাও নোলাও, মরিলেও বাহিরলে নোলাও, দরকার হলে সরু পানি চুবলগিয়া হলেও নোলাও, প্রয়োজন হলে সরিয়াটা গোটাই লো, হয় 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 ঠিক আছে, আপনিও নোলাব কিন্তু। হেৰি কেওট, আমিবোৰ ক্ষীণমিন মানুহ, আপোনাৰ নিচিনা তেজাল মানুহ পাব লাগিলে বাঘে কোল্ড ড্ৰিংকচ খোৱা দি তেজবোৰ পি খাব। হয় হয় ঠিক আছে ঠিক আছে, হ'ব কেওট, হ'ব দিয়ক, থৈছোঁ। বাপৰে, হেঙেৰাবাৰীত বাঘ, তাকো বাঘ বাঘ, মানুহৰ চোতালে চোতালে চৰে, এৰা কেওটে ক'লে বুলিহে। দেখিছা কেওটৰ যে ইমান ভাল মন এটা আছে কোনে বিশ্বাস কৰিব বাৰু? নাই নাই, কাকতি আচলতে এই বেজৰ কথাটো ভুলকে কৈছে, কেওটে তেনেকুৱা কাম কৰিবই নোৱাৰে। এওঁকো কথাটো কওঁগৈ, নহলে এওঁ ফোন কৰি কৰি ৰাতিখন সেই চোতাল পাইগৈ নহয়। এৰা শুনিছানে? ইছ ইছ ইছ, তামাম ভয় লগা খবৰ দেই, কেওটাংকলে খবৰটো দিলে বুলিহে, তেওঁ আমাক ভাল পায় দেই, মাক খবৰটো দিওঁ। অমা মা, অমা, ডাঙৰ কথা হৈছে, চাও এফালে আহা, অমা, ইচ, বাঘ ওলাইছে, মই যিহে কঁঠাল গছ ৰখি আছিলোঁ, মইতো বাঘৰ পেটতে সোমাই থাকিলোহেঁতেন ইমান দিনে। এই খবৰটো নিউজ চেনেলবোৰে গম নাপায় নেকি? ইমান এটা চেঞ্চিটিভ খবৰ, এইবোৰহে নিউজ কৰিব লাগে, ইহঁতৰো মানে, মা ক'ত? অমা, মা, ৰাম, কি হ'ল, কি হ'ল হা? মাচোন, মা, এই বাপেৰৰ নিচিনাকে যে ইয়াৰ পৰা চিঞৰি আছ, ভিতৰলৈ সোমাই যাব নোৱাৰ হা? বাপেৰে কাম কৰা মানুহ এজনী আনি থৈছে নহয়, যেতিয়াই মন যায় তেতিয়াই দৌৰি আহিব। দেউতাই কাম কৰা মানুহ আনি থৈছে, মই যে গমেই নাপাওঁ। তোৰ সন্মুখত এজনী বহি আছো দেখা নাই হা? বিয়া কৰাই কাম কৰাবলৈহে আনিলে, তাৰ বাহিৰেতো এইখন ঘৰত এই কমলা হৌকা ধৰাৰ কোনো ভেলুৱে নাই। বান্দী এজনী পাইছেতো, লাগ বুলিলে বস্তু যতনাই থাকিবলৈ, বাপেকটো বাপেকে, পুতেকো ছাৰ হৈছে। ৰাম, ৰবাচোন, একেখন কেছেটকে বজাই থাকা যে কিয়? কিবা এটা সিরিয়াস কথা কবলে আইছো, কবলে দিলো আসুন। কি সিরিয়াস কথা, মই গম পাইছো নহয়, বাপেরে মুখ সব কইছে, কেওটৰ কথা হে? কেওটাঙ্কলৰ কথা, কেওটাঙ্কল, কেওটাঙ্কল হে কথাটো কলে? আমাৰ ওপৰত বিৰাট খং উঠি আছে, বিশেষকে দেউতাৰ ওপৰত, তথাপিও কথাটো কলে যে, আমাৰ বিৰুদ্ধে যে ইয়াত তাবিজ ফুটিব, সেইটো কথা তেওঁ নিজে কলে, কেওতে নিজ মুখেৰে কলে নে? কিহৰ তাবিজ, কিহৰ তাবিজৰ কথা কৈছা? বাঘৰ কথা কৈছে। বাঘ,
কেওতর লগত আকো বাঘৰ কি সম্পৰ্ক মানে ও তার মানে তাবিজটোৰ ভিতৰত বাঘৰ নুম কিবা এই গুফ দাড়ি এবিলাক আছে নাইটো কৈছে কিনো কথাবোৰ কৈ আছা মানে এইটো অঞ্চলত বাঘ হুলাইছে বাঘ মানুহৰ ঘৰে ঘৰে ৰাতি সুতালে সুতালে বাঘ ঘূৰি ফুৰিছে বাঘ ও সুতালে সুতালে ও কেও টাংকলে কৈছে ৰাতি বাহিৰলৈ উলাবলৈ মনা কৰিছে ৰসুন বাপেটো কালি ৰাতি কেবাবাৰো বাহিৰলৈ উলাইছে ঐ দেউতাৰ যে কৈছিলে এই যে মানে কিবা ৰাত দেখিছো বুলি বাঘে আছিল নেকি বাৰু হব পাৰে বুইছা দেউতাই চাগে গমেই নাপালে তাকে বুইছ নাই মই কৈছো বোলো বুঢ়া হৈছে আপুনি চকুৰে নমনা হৈছে নাই নহয় মোৰ কথাটো একেবাৰে হাঁহি উৰুৱাই দিয়ে ইছ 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 কালি যদি বাঘে সঁচাকৈ এখেতক টানি লৈ গ'লহেঁতেন এখেতে বাৰু কি কৰিলেহেঁতেন তেওঁ কি কৰিলেহেঁতেন যি কৰিবলগীয়া আছে বাঘটোৱে কৰিলেহেঁতেন ইছ ইছ মইতো কালি ৰাতি যি টাৱত ঘূৰি ফুৰিছো বাহিৰত মোক যদি টানি নিলেহেঁতেন হে ভগৱান ৰাতি দুৱাৰ ঘৰ একেবাৰে মাৰি থব লাগিব তই সোনকালে আগে যা কি কৰিব লগা আছে কৰি বেটা দালালি কৰে গাবা লাগা লাগা লুগু তলা বন্ধ দেখুন কা মালিক কা দেখানি না কছ নেহি মানে কি তই অফিচৰ পৰা আহিলি নাই তাকে চাইছিলো এই কিবা বোলে নে তই কামৰ পৰা আহিলি নে নাই তাকে চাইছিলো কোনো জৰুৰী বাত হে কা চলে না বেঠকে বাত কৰেংগে আৰে কুছ পৰেশানী হো তো হামকো বতাইও বেটা এনে পৰেশানী দূৰ কৰা তো কেওতে তোৰ পৰা এই তাবিজ আৰু কিবা কিবি বিলাক ললে নে নাই আ মানে কেন বাবুন ছোড়ি লৈ গেল আৰে ৰাস্তা মে কৰা থা সিধা কৰ লৈ গৈ अरे एक पैसा भी नहीं दिया हाँ हमको तो मालिक अभी तक 300 से ऊपर खर्चा ही होगा क्यों टेक काम तो डाल मैंने आज ही हाँ आज ही करना होगा दो दिन से निकले काम ही नहीं होगा ना अच्छा तो ये तुरे कैंट बाबू वस्तु तो दिशो है किमन पावरफुल अरे का बार का बात कही से एकदम पावरफुल आ से हमने खुद देखा है एक बार का हुआ एक औरत को लड़का बच्चा नहीं था तो मर्द ने एक दवाई पी लिया औरत को एक लड़का हो गया लगालग বাপ রে বাপ ইমান কুইক অ্যাকশন এটু নিশ্চয় বিহারের ঘটনা হ্যাঁ বিহার কাহি তো বাদ হ্যাঁ কা মালিক আপকো ভি কুছ চাইয়ে হামকো বলিয়ে না উসকো হাম ইধার হি খারা কর দেঙ্গে না মুখ না লাগে দরকার যেতিয়া হবো মই তো কম বারু খালি এই দরব বনুয়া মানতু কবি এই বেজালি বিলাক বন্ধ করিব কারণে বুঝি পাছ নাই জি বনাই বিহারত বনাবো এইফালে মতাই দরব খাবো ইফালে মাইকীয়ে ল'ৰা জন্ম দিব তেনে দৰৱ আমাৰ ইয়াত নচলে আৰু ময়ো এইবিলাক বিশ্বাস নকৰোঁ আৰু মানুহক এনেই ঠগিবলৈ চেষ্টা নকৰাই ভাল ইতিমধ্যে বহুত ঠগিছ শুনিলি নহয় আৰু এই দালালি নকৰিবি আকৌ যদি দালালি কৰ তোক মই 2 লাখ মাৰি ইয়াৰ পৰা ডাইৰেক্ট বিহাৰ পহুচাই দিম অসমত আৰু থাকিব নাপাবি বুজিলি এহ বেটা দালালি কৰে হে ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গার্মী কোকাৰো চিম্ফনী লিভার আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেসমল হিমালয়া স্পার্কলিং হোৱাইট ফ্ৰেজেল ফি ৱাশ কেণ্ডি ডাষ্টিং পাউডাৰ
গুড নাইট এডভান্স একটিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের সঙ্গে অন্নপূর্ণা ঘি ইজ গুড হরলিক্স মেগি টু মিনিট নুডলস স্নেহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হকিন্স প্রেসার কুকার আর সেভেন আপ হাম তো হ্যাঁ লাইক দিস।